itu logo itu ninggal ya, itu bodoh ninggal. Tae nih. Enggak jue nih, bapak kayak gue aja, gue aja. Tuh, aku main. Tumi aku mah help kau dia, tumi aku mah help kau dia. Kuno aja, no tuh nata video lu ya, aku video tuh ambil kuis aja. Kita bisa din mana ki? Aja zaman dua nih zaman mumi aro pohotu besar, mana zaman mumi bagaimana pohotu besar komplit hol, oke, mana ambil kuis ya? Aro talu zaman talu video deh kamu lu. Kita bahat panik kaya so ya di sana jago aku bahzi, bayi dia korang mau, kham kau nih tidak hol. Kalau kalau tidik heda hei sih kalau kau pahit ya, mana biar nih? Ini pula ya gudia lu bahzi, dali, ulko video. Kalau video itu saya tidak apa-apa skip nukar ke? Jadi ya kapur dukan kau nih palu heda sanson kami ekonomi video itu kemana jauh? Udah nyanyi kapal hisu. Ini guys. Enak putus lagi lagi pindah kilo hal lele. Ini ada fitting dulu guys. Siapa dah ya? Efala kapu bisa duit aku ibu jo, biar pernah mau bikin orang asal karena kita mau ngasih lu aja, nu kapu semuanya kau ibu mana dia kau tulam kapu. Muka di mana? Efala, selalu saya kan. Bahut mana dia? Itu logo dia tuh ninggal ya, itu bodoh ninggal. Tasty ne? Gomor khawa bistu hai. Tad bhujia suja mai di hai. Bhujia badam mai. Dohi baru. Khai bayang lagi ya dohi baru kalau kan. Ini mana tuh kan kali mana ya? Terus tuh bagus pesisir ya kan santu wal kan ya. Sekeh lu besi. Besi sekeh lah. Itu kan masih lah. Oh tuh. Kalau tuh moza moza goyi aja tuh. Tinggal kapu kini pohon aja. Tapi biar isi sana pinih bukan lah kayak dorak. Ibu thanda ini tak kapu tuh 50-60% discount dia sih. Gram kapu. Rati ahi boleh bu? Ahi asal rati ke? Ya saya. Wis pilih baru saya sudah. Modal aja lah tu. CBS apa nama kita? 16 orang lagi sah. লাস্ট আমি এটা সুহমত আহি কমাইছি সুহমত টলি বেগ চাই আছো হি পছন্দ কৰি আছে এটা পছন্দ হোৱা নাই সাইজ মিলা নাই মই লগত আৰু ঘূৰি ফুৰিছো আৰু ওপাতত ভিডিঅ' কৰি কৈ আপোনালোককো দেখাই আছো বস্তুবিলাক এফালে এবোৰ লেডিছৰ কিবা কিবি ধেৰ বস্তু আছে বিউটি বক্স আছে এফালে নে জুৱেলাৰী বক্স ফাষ্ট টেকৰ গ্লাছ
এটো সেন্টৰ বটল এটো মন লাগিছে না এটো আমি বজাজা কৰি আহিলোগে কিউ ঘৰলে গল মও আহিলো আহি পলা চাহকন খাই লৈছো তাৰ পছতে ৰাতিকে যাম প্ৰগ্ৰাম সাবলে জুহাট কোট ফিল্ডত আজি মানে 75 বছৰ হল দৈনিক জনমভূমি পেপাৰখনৰ তাৰে সেলিব্রেশনৰ কাৰণে এটা প্ৰগ্ৰাম এৰেঞ্জ কৰিছে আৰু মুম্বাইৰ পৰা আহিছে উষা উত্থজি মানে বহুত ভাল সিংগাৰ মোৰ প্ৰিয় মানে একদম দূৰদৰ্শন যেতিয়া চেনেলটো আছিলে আগৰ এইবোৰ ডিষ্টিভি চিষ্টিভি নাছিলে তেতিয়াৰ পৰাই মানে তেখেতৰ মই প্ৰগ্ৰেম চাই আহিছোঁ বহুত ধুনীয়া গান গায় আজি মানে আমাৰ যোৰহাটতে ওচৰতে পায় আৰু মই প্ৰগ্ৰেমটো মিছ কৰিবও নোৱাৰোঁ আৰু লগতে আহিব আমাৰ জুবিনদা কালি আহিলে হ'বলা আৰু জুবিনদা চাগে চিনেমা প্ৰমোশনো কৰিব আজি তাকে চাই থাকিব ভিডিঅ'টো আৰু কেনেকুৱা কেনেকুৱা প্ৰগ্ৰেম হয় গানবোৰ কেনেকুৱা কেনেকুৱা হয় হিট হিট গান দেখা দেখিম আপোনালোকে চাই থাকিব ভিডিঅ'টো স্কিপ নকৰিব আহি পাই গ'লোহি আমি জুবিনৰ প্ৰগ্ৰেম চাবলৈ এটা ব্ৰেকফাষ্ট কিবা এটা খাই লওঁ ভোক লাগিছে এখন দলি চাহে কিবা এটা খাই লওঁ কি বনাইছে আমাৰ এজন মহাশয়ক লৈ আহিছোঁ আজি জুবিনৰ প্ৰগ্ৰেম চাবলৈ এতিয়া খাই লওঁ কিবা এটা ইয়াতে অৰ্ডাৰটো দি দিছে আজি ভাল নে খাবলৈ ভালনে মজা জাৰটো মুখৰ আগত দি দিছে আকৌ দেখাই নাই গেছে ধৰিবনে অলপতে গেছে ধৰিব ন খাইছোঁ আৰু দেই বৰিং গগৰিং খোৱা নাই বাৰু খাওঁতে ভালেই লাগে একচনটো পিছতহে হয় দলি ফাষ্টফুডত পুৰা পেট ভৰা খাই ল'লো ইমান সোপা খালো মাত্ৰ কেইটকা হ'ল 40 টকা নে 60 টকা 40 টকা হৈছে পানী বটল দুখতি 20 টকা 60 টকা হৈছে মাত্ৰ পেট ভৰিয়ে গ'ল আৰু কি গেধা নে মই ভিডিঅ' কৰি আছো এই ডাঙৰ মানুহটোৰ লগত বাৰু যুঁজিব পাই নাই বাৰু গাত জোৰেই নাই বাপেকে খুৱাইছেহে খুৱাইছে তুমি অকণমান হেল্প কৰি দিয়া হেল্প কৰি দিয়া আকৌ নাই তাই গম পাইছে ককায়েকৰ কাম নাই পকৰি সোপা মাৰি দিয়া গম ভাত আজি দীপকৰ ৰুমত ভাত দীপকৰ মানুহজনীয়ে মাংস চাংস বনাই দিছে প্ৰগ্ৰেম চাবলৈ আজি খানা খোৱাহে হৈছে আৰু তাৎক্ষণিকভাৱে মানে এইটো প্ৰগ্ৰেম আৰম্ভ হৈ গ'ল আৰু তুমি নোখোৱা নাই এইফালে পৰা একদম মাংস দিছেনে মজা বনাইছে মজা বনাইছো ন মানে কি হয় আজি মেডাম মেফি মানে কি গাহৰি অকণ খাবলৈ মন গৈ আছিলে কিন্তু ভাবিলে মানে কি কেতিয়াবা ভগৱানকো পাই যে সেইকাৰণে আজি মিলাইছে ভগৱানে এনেকৈ এইফালৰ পৰাই নাই টাইম আছে ছাবস্ক্ৰাইব কৰিলে মই এটা ছাবস্ক্ৰাইব কৰি থৈ যাম ভাতটো খাই লওঁ আৰু প্ৰগ্ৰেম চাবলৈ দেৰি হৈছে মানে পটাপট ভাত খাওঁ এইটো মাছৰ এইটো জালুক দি বনাইছে একদম লাই শাক দি মাছৰ মাথা মজা লাগিছে এইটো লাই শাক নহয় হেৰি কচু কচু অঁ কচু দি বনাইছে চৰি এইটো কচু দি বনাইছে মজা মাংস আহি পোৱা দেৰিয়ে হৈ গ'ল প্ৰগ্ৰেম আৰম্ভ হৈ গ'ল সেইকাৰণে গান Oh,
যেটাল দিলে মানে রেলিং একদম পুরা বহুত দূর দিল লাস্টে আছে হই কোবাত মানু জানো সোমাব নয় একদম দুর্ভাগ্যজনক আর একদম মানে দুর্ভাগ্য Oh,